नमस्कार बंधु बान्धवी आशा करिछो सकले भाले कुशले आछे मैं भाले कुशले आछो स्वागतम जानालो मोर आन एटि नतुन भिडिओ लै लगते मोर गाउलिया छोवाली चेनेल लै आज मैं लै आहिछो पानी लाउ रेसिपि पानी लाउ मैं माछेदि बनाम आरु लगते पानी लाउर बाकलिखिनि मैं केनेके बनालो आपोनालोकर लगत शेयर करू तेतियाहले आहकसन रेसिपिटो आरम्भ करू এয়া মই পানীলাওখিনি কাটি ৰাখিছোঁ লগতে এটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছোঁ কেঁচা জলকীয়া আদা নহৰু পেষ্ট আৰু বাটিত লৈছোঁ জিৰা ধনিয়া নিমখ হালধি আৰু অলপমান মিট মছলাৰ গুড়ি আৰু এতিয়া মই মাছখিনি ভাজি লৈছোঁ আৰু মাছখিনি মোৰ প্ৰায় ভজা হৈয়ে গ'ল আৰু এইখিনি এতিয়া মই এটা ছাইডত নমাই থ'ম এতিয়া একেখিনি তেলতে মই কেইটামান পাঁচফোৰণ দি লৈছোঁ আৰু লগতে দিছোঁ কাটি লোৱা পিঁয়াজ কেঁচা জলকীয়া আৰু তেজপাত এইখিনি মই মিডিয়াম ফ্লেমত এক দুই মিনিটৰ কাৰণে লৰাই লৈছোঁ আৰু এতিয়া দিলোঁ থেতালি লোৱা নহৰুখিনি আৰু গোটেইখিনি ধুনীয়াকৈ একেদৰে মিলাই লৈছোঁ আৰু এতিয়া দিছোঁ জিৰা ধনিয়া নিমখ হালধি আৰু মিট মছলাৰ গুড়িখিনি আৰু গোটেইখিনি ধুনীয়াকৈ মই দেখুওৱা ধৰণে মিলাই লৈছোঁ এইখিনি মোৰ মিলাই লোৱা হৈ গ'ল এতিয়া মই কাটি ৰখা পানীলাওখিনিও ঢালি দিলোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই লৈছোঁ এয়া দেখিছে মোৰ মিলাই লোৱা হৈ গ'ল এতিয়া মই পাঁচ মিনিটৰ কাৰণে ল' ফ্লেমত ঢাকি দিম আৰু ইয়াতে মই এতিয়া পানী ব্যৱহাৰ কৰা নাই যিহেতু পানীলাওৰ পানী উঠি আহে আৰু এয়া দেখিছে মোৰ পানীলাওখিনি একদম কমি কিমানখিনি হৈ গ'ল আৰু এতিয়া এইখিনি মই এনেকৈ তিনি চাৰি মিনিটমান মিডিয়াম ফ্লেমত ভাজি লৈছোঁ আৰু পানীলাওখিনি মোৰ ভজা ভজা হৈ গ'ল এতিয়া মই ইয়াতে পানী এড কৰিছোঁ পানীখিনি গৰম পানী দিব পাৰিলে ভাল হয় কিন্তু মোৰ পানী গৰম কৰি লোৱা নাছিলোঁ তাকে মোৰ ঠাণ্ডা পানী দিয়া হ'ল আৰু পানীখিনি উতলিব ধৰাত মই মাছখিনি দি লৈছোঁ আৰু এতিয়া মই লাহে লাহে ধুনীয়াকৈ মাছখিনিৰ লগত পানীলাও মিলাই লৈছোঁ আৰু পাঁচ মিনিটৰ কাৰণে আগৰ নিচিনাকৈ ল' ফ্লেমত ঢাকি দিলোঁ আৰু পাঁচ মিনিট মোৰ হৈ গ'ল এতিয়া দেখিছে নহয় মোৰ পানীলাওৰ আঞ্জাখন ধুনীয়াকৈ হৈ আহিছে আৰু শেষত মই আদাৰ পেষ্টখিনি দি লৈছোঁ আৰু আদাৰ পেষ্টখিনি শেষত দিলে সঁচাকৈ গুণটো বহুত ভাল লাগে আৰু আপোনালোকে যদি শেষত বেয়া পায় তেতিয়াহ'লে নহৰুৰ লগত দিলেও কথা নাই আৰু এতিয়া মোৰ আঞ্জাখন খাব পৰাকৈ একদম ৰেডি এতিয়া মই গেছ অফ কৰি দিলোঁ আৰু এয়া দেখিছে মোৰ আঞ্জাখন কিমান ধুনীয়া হৈছে আৰু কালাৰটো সঁচাকৈ বহুত ধুনীয়া হৈছে আৰু খাবলৈও কিন্তু খোৱাত লগা হয় আৰু এই আঞ্জাখন বিশেষকৈ ভাতৰ লগত খাই বেছি ভাল লাগে আৰু এয়া মই লৈছোঁ পানীলাওৰ বাকলিখিনি এইখিনি মই তেলত পাঁচফোৰণ দি লৈছোঁ আৰু পিঁয়াজ কেঁচা জলকীয়া দি লৈছোঁ আৰু এইখিনি ভজা ভজা হোৱাৰ পিছত মই পানীলাওৰ বাকলিখিনি ঢালি দিলোঁ আৰু এতিয়া মই ইয়াতে নিমখ আৰু হালধি দি লৈছোঁ নিমখ সোৱাদ অনুযায়ী দিব আৰু এতিয়া মই গোটেইখিনি ধুনীয়াকৈ দেখুওৱা ধৰণে মিলাই লৈছোঁ আৰু এইখিনি মিলাই লোৱাৰ পিছত একদম ল' ফ্লেমত ঢাকন দি লৈছোঁ আৰু এতিয়া চাওক মোৰ পানীলাওৰ বাকলিৰ ভাজিখনো খাব পৰাকৈ একদম ৰেডি হৈ গ'ল এয়া দেখিছে নহয় কোনে কোনে পানীলাওৰ বাকলি খাইছে জনাবচোন আৰু যদি খোৱা নাই ট্ৰাই কৰিব সঁচাকৈ সোৱাদ লগা হয় তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰু দেৰি নকৰাকৈ সামৰিব লৈছোঁ আৰু আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'সমূহ আপুনি আগতে পাই থাকে তেতিয়াহ'লে আজিৰ কাৰণে আহিছোঁ পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে Bye bye. Take care.